আজিৰ প্ৰথম প্ৰশ্নটো হৈছে হু ইজ দ্য অনলি ওমেন টু ইলেক্ট ফৰ দ্য লোক সভা ফ্ৰম আছাম ইন ফাৰ্ষ্ট লোক সভা ইলেকশ্যন ইন 1952। 1952 চনত প্ৰথম লোকসভা নিৰ্বাচনত অসমৰ পৰা লোকসভাৰ বাবে নিৰ্বাচিত হোৱা একমাত্ৰ মহিলা কোন? অপশ্যন হৈছে অপশ্যন এ বনিলী সংমেন, অপশ্যন বি ৰাণী মঞ্জুলা দেৱী, অপশ্যন চি মফিদা আহমেদ আৰু অপশ্যন ডি হৈছে ৰেণুকা দেৱী বৰকটকী। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বনিলী সংমেন। দ্বিতীয় প্ৰশ্নটো হৈছে দ্য এমব্লেম অফ আহোম ডাইনাষ্টি ইজ ন'ন এজ, আহোম ৰাজবংশৰ প্ৰতীকক কি বুলি জনা যায়? অপশ্যন হৈছে খাম ঙি ঙাও, অপশ্যন বি ঙি ঙাও খাম, অপশ্যন চি ঙি খাম ঙাও, অপশ্যন ডি ঙাও ঙি খাম। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ঙি ঙাও খাম। When the English newspaper Assam Tribune was first published, কেতিয়া ইংৰাজী বাতৰি কাকত আছাম ট্ৰিবিউন প্ৰথম প্ৰকাশিত হৈছিল? অপশ্যন হৈছে 1943, 1950, অপশ্যন চি 1939 আৰু অপশ্যন ডি হৈছে 1954। শুদ্ধ উত্তৰটো অপশ্যন চি 1939। What is the original name of Kanchan Baruah, the writer of the famous novel অসীমত যাৰ হেৰাল সীমা? বিখ্যাত উপন্যাস অসীমত যাৰ হেৰাল সীমাৰ লেখক কাঞ্চন বৰুৱাৰ মূল নাম কি? অপশ্যন হৈছে অপশ্যন এ ভুৱন মোহন বৰুৱা, অপশ্যন বি গণেশ বৰুৱা, অপশ্যন চি সত্যনাথ বৰুৱা, অপশ্যন ডি বেণুধৰ বৰুৱা। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ভুৱন মোহন বৰুৱা। The Khandang Dam is located on which river? খান্দাং বান্ধ কোন নদীৰ ওপৰত অৱস্থিত? অপশ্যন হৈছে অপশ্যন এ ধনচিৰি ৰিভাৰ, অপশ্যন বি কপিলী ৰিভাৰ, অপশ্যন চি মানস ৰিভাৰ আৰু অপশ্যন ডি সুবনচিৰি ৰিভাৰ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কপিলী ৰিভাৰ। Which team won the first Bordoloi Trophy Cup in 1952? কোন দলে 1952 চনত প্ৰথম বৰদলৈ ট্ৰফি কাপ জিকিছিল? অপশ্যন হৈছে অপশ্যন এ ঠেঙালবাৰী ক্লাব যোৰহাট, অপশ্যন বি মহাৰাণা এচি গুৱাহাটী, অপশ্যন চি ৰেলৱে স্পৰ্ট ক্লাব পাণ্ডু, অপশ্যন ডি ইউনিয়ন স্পৰ্টিং ক্লাব নগাঁও। শুদ্ধ উত্তৰটো অপশ্যন চি ৰেলৱে স্পৰ্টছ ক্লাব পাণ্ডু। Who was the first non-Congress Chief Minister of Assam? অসমৰ প্ৰথম অকংগ্ৰেছী মুখ্যমন্ত্ৰী কোন আছিল? অপশ্যনসমূহ হৈছে বিমলা প্ৰসাদ চলিহা, অপশ্যন বি কেশৱ চন্দ্ৰ গগৈ, অপশ্যন চি যোগেন্দ্ৰনাথ হাজৰিকা, অপশ্যন ডি গোলাপ বৰবৰা। শুদ্ধ উত্তৰটো অপশ্যন ডি গোলাপ বৰবৰা। The Assam Sahitya Sabha annually observes Sahitya Divas on অসম সাহিত্য সভাত বছৰি সাহিত্য দিৱস কেতিয়া পালন কৰা হয়? অপশ্যনসমূহ হৈছে 4 এপ্ৰিল, 16 এপ্ৰিল, 26 মাৰ্চ, 28 এপ্ৰিল। ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন চি 26 মাৰ্চ। লক্ষ্মীনাথ বেজবৰুৱা দেৱৰ মৃত্যু দিৱসৰ দিনাখনি সাহিত্য সভাই সাহিত্য দিৱস হিচাপে বছৰি পালন কৰে। দ্য পজিশ্যন বৰপাত্ৰ গোহাঁই ৱাজ ক্ৰিয়েটেড বাই, বৰপাত্ৰ গোহাঁই পদবী কোনে সৃষ্টি কৰিছিল?
অপশ্যন হৈছে চুহুংমুং, অপশ্যন বি চুটিংফা, অপশ্যন চি চুখামফা আৰু অপশ্যন ডি চুকলেনমুং। ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন এ চুহুংমুং। Which Ahom king gave his royal umbrella and royal insignia to his queens to rule the kingdom? কোনজন আহোম ৰজাই তেওঁৰ ৰাজকীয় ছাতি আৰু ৰাজকীয় চিহ্ন তেওঁৰ ৰাণীসকলক ৰাজ্য শাসন কৰিবলৈ দিছিল? অপশ্যন হৈছে প্ৰমত্ত সিংহ, ৰুদ্ৰ সিংহ, ৰাজেশ্বৰ সিংহ, শিৱ সিংহ। শুদ্ধ উত্তৰ অপশ্যন ডি শিৱ সিংহ। Who was the Ahom commander in the Battle of Itakhuli? ইটাখুলিৰ যুদ্ধত আহোম সেনাপতি কোন আছিল? দিহিঙীয়া আলুন বৰবৰুৱা, অপশ্যন বি চেংধাৰা বৰবৰুৱা, অপশ্যন চি চক্ৰপাণি বৰবৰুৱা, অপশ্যন ডি লেচাম দেৱেৰা বৰবৰুৱা। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ দিহিঙীয়া আলুন বৰবৰুৱা। ৰমণী গাভৰু ৱাজ দ্য ডটাৰ অফ, ৰমণী গাভৰু কাৰ জীয়ৰী আছিল? অপশ্যন হৈছে জয়ধ্বজ সিংহ, উদয়াদিত্য সিংহ, চক্ৰধ্বজ সিংহ আৰু অপশ্যন ডি ৰামধ্বজ সিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জয়ধ্বজ সিংহ। Who is the first Assamese to own Shanti Swarup Bhatnagar Award? শান্তি স্বৰূপ ভট্টনাগৰ বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন? অপশ্যন এ ভূপেন্দ্ৰনাথ গোস্বামী, অপশ্যন বি প্ৰশান্ত গোস্বামী, অপশ্যন চি জিতেন্দ্ৰনাথ গোস্বামী, অপশ্যন ডি মিহিৰ কান্তি চৌধুৰী। শুদ্ধ উত্তৰটো অপশ্যন ডি মিহিৰ কান্তি চৌধুৰী। In which year Guru Tegh Bahadur visited Assam? কোন চনত গুৰু টেগ বাহাদুৰে অসম ভ্ৰমণ কৰিছিল? অপশ্যন হৈছে 1669, অপশ্যন বি 1666, অপশ্যন চি 1672, অপশ্যন ডি 1663। শুদ্ধ উত্তৰটো অপশ্যন এ 1669। Which one of the following freedom fighter was also known as বীৰবালা? নিম্নলিখিত কোন স্বাধীনতা সংগ্ৰামীক বীৰবালা বুলিও জনা গৈছিল? অপশ্যন হৈছে পুষ্পলতা দাস, কনকলতা বৰুৱা, চন্দ্ৰপ্ৰভা শইকীয়ানী, অপশ্যন ডি ভোগেশ্বৰী ফুকননী। শুদ্ধ উত্তৰটো অপশ্যন বি কনকলতা বৰুৱা। What is the name of the dress worn traditionally by Rabha women that is wrapped around their bodies covering from the chest or to the feet? ৰাভা মহিলাসকলে পৰম্পৰাগতভাৱে পিন্ধা পোছাকৰ নামটো কি, যিটো বুকুৰ পৰা থাকি তেওঁলোকৰ শৰীৰৰ চাৰিওফালে ভৰিলৈকে মেৰিয়াই ৰখা হয়? অপশ্যন হৈছে পাজাৰ, অপশ্যন বি কাম্বুং, অপশ্যন চি সদাবং, অপশ্যন ডি ৰিফান। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ৰিফান। Which community women wear Pathin, a wrap around skirt worn by the women? কোন সম্প্ৰদায়ৰ মহিলাসকলে পিন্ধা স্কাৰ্টৰ চাৰিওফালে মেৰিয়াই পিন্ধা পাঠিন পিন্ধে?
অপশ্যন এ তিৱা, অপশ্যন বি বড়ো, অপশ্যন চি হাজং, অপশ্যন ডি ৰাভা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি হাজং। জোনবিল মেলা is traditionally related to which community? জোনবিল মেলা পৰম্পৰাগতভাৱে কোন সম্প্ৰদায়ৰ সৈতে সম্পৰ্কিত? অপশ্যন হৈছে অপশ্যন এ বড়ো, অপশ্যন বি তিৱা, অপশ্যন চি ৰাভা, অপশ্যন ডি হাজং। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি তিৱা। Which community is referred as the Columbus of Assam by Bishnu Rabha? কোন সম্প্ৰদায়ক বিষ্ণুপ্ৰসাদ ৰাভাই অসমৰ কলম্বাছ বুলি অভিহিত কৰে? অপশ্যন হৈছে কাৰ্বি, বড়ো, কছাৰী আৰু মিচিং। শুদ্ধ উত্তৰটো অপশ্যন এ কাৰ্বি। আজিৰ শেষৰ প্ৰশ্নটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ বড়ো সাহিত্য সভা? বড়ো সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল? অপশ্যন হৈছে মণিৰাম মছাৰী, অপশ্যন বি জয়ভদ্ৰ হাগজাৰ, অপশ্যন চি লক্ষেশ্বৰ ব্ৰহ্ম, অপশ্যন ডি গৌৰীকান্ত ব্ৰহ্ম। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি জয়ভদ্ৰ হাগজাৰ।